হ'ল বুলিতো ইমান মৰম লাগিব লাগেনে বাৰু আমাৰ ছেকেণ্ড ছাৰ যিয়ে ক'লে মাজুজনী এই বোলো তোমাৰ মৰমৰ জান বোলো শেষত লিখি দিছোঁ চিঠিখনত দেই তোমাৰ মৰমৰ জান মোৰ নাম জান নহয় যদিও তাই মৰমতে মাতিলোঁ মাতক বুলি লিখি দিছিলোঁ গোটেই হাইলাইট হৈ গ'ল স্কুলত গোটেই হাইলাইট হৈ গ'ল কথাটো চবেই জনাজনী হৈ গ'ল বহুতে মাতিবই ধৰিলে তোমাৰ মৰমৰ জান বুলি মোক ইমান খং উঠে ফাংচনৰ দুদিনৰ আগত ঠিকছে পিটিলে মোক ধৰি ঠিকছে পিটিলে বোলে ইমান সৰু পৰা বোলে ছোৱালী ভাল পাব আহিছ আৰে কিহৰ সৰুটো হে মই প্ৰথম স্কুলে যাওঁতে মোৰ বয়স 10 বছৰমান 9ত পাওঁতে মোক কিমান বছৰ হ'লগৈ আৰু তেতিয়া মই সৰু হৈ আছোঁ নেকি পাৰ্চেণ্টেজটো কম বুলি অলপ বেয়া পায় মোক মানে এটা বাপেকে এইখন স্কুলতে ছেকেণ্ড মাষ্টৰ কয় যি হওক নহওক বেকা কৰি দিলে পিটি মোক সেইটো বয়সতে যি হওক নহওক মানে মোৰ চিঠিখনৰ যোনটো মনৰ কথাটো তাইক বুজাব পৰা নাই দেই মোৰ চিঠিখনৰ যোনটো মনৰ কথা তাইক মই বুজাই দিব পৰা নাই মানে নপঢ়িলে দি দিলে কেনেকৈ বুজাবি বাৰু কচোন কেনেকৈ বুজাবি বাৰু ইমানখন কথা যি হওক নহওক ভাবিছোঁ ফাংচনতে বোলো আধুনিক গান এটা গাই গোটেই মনৰ কথাটো কৈ দিম এইটো কোলাগো গোটেই মনৰ কথাটো কৈ দিম বোলো যি হয় হ'ব পজলিতা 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 বুলি একদম বিৰাট ধুনীয়া ট্ৰেণ্ডত চলা গান এটা এতিয়া পূৰা চলিছে কেছেট সেই গানটো মানে গায়কে এনেকুৱা টাইপত মানে গানটো ৰচিছে সেই গানটো গাই দিলে লাপি লোপা ছোৱালী মানে হিলি যাব খালি সুৰটো মিলিব লাগিব দেই এনেই গালে নহ'ব তেনেকৈ থাকি মানে মই গানটো খুব মুখস্থ কৰি আছোঁ মানে ফাংচনত অধিৱেশনত মই আধুনিক গীতত সেই গানটো গাই মোৰ গোটেই মনৰ কথাটো বুজাই দিম তাই বাপেককে তাইকে বিশেষকৈ বুজাই দিম বোলো কিন্তু প্ৰথম কোটটোত সিমান ভিতৰুৱা কথা লিখা নাই গায়কজনে ছেকেণ্ড কোটটোত পূৰা লিখি দিছে পূৰা গাইছে হিয়া উজাই গাইছে তুমি যদি প্ৰেৰণা এনেকৈ নকৰিবা চলনা কিবা মানে দেই এনেকুৱা টাইপত হে জীৱন যদি মোৰ গান এনেকুৱা টাইপত মই মানে সেই বস্তুটো পূৰা মুখস্থ কৰিছোঁ মোৰ মেইন কথাটো কি তবলা আৰু হাৰমনিয়ামত বস্তুটো নিমিলে মোৰ গান মুখস্থ হৈ গ'ল কিন্তু তবলা আৰু হাৰমনিয়ামত মোৰ নিমিলে কিবা এটা তেনেকৈ থাকি এই বাপেকটোৱে হুইচেলডাল বজাই আছে নহয় 10 মিনিটকৈ দিছে গানটো 6 মিনিট আই মই বোলো হেৰি এইটো কি হ'ব কথাটো মই মানে বস্তুটো মেনেজ কৰিব পৰা নাই তাৰপৰা যি হ'লেও হ'ব যিমান হুইচেল বজাব বোলো মই গোটেই গানটো কমপ্লিট গাইহে মঞ্চৰ পৰা নামি আহিম মানে মোৰ হিয়া কথাটো তহঁতি বুজিব লাগিব বাপে আৰু জীয়েৰে ছেকেণ্ড মাষ্টৰ কথা কৈছোঁ তেনেকৈ থাকি বাহে বাহে কৈ আছে বোলে সেই সময়ৰ প্ৰতি লক্ষ্য ৰাখি বোলে গীত গাব লাগে 10 মিনিটকৈ দিছে আৰু 10 মিনিট গান গাব পায় নাই বাৰু খন্তেক সময়ৰ পাছতে মুকলি সভা মানে আৰম্ভ হ'ব এই বুলি কৈ আছে সময় তাকো হেনো যি হ'লেও নহ'লেও মই সেইবিলাক নাজানো দুদিনৰ আগত ইমান পিটন খাই থৈছোঁ মনৰ কথাটো বুজাম বুলি ভাবি মই আৰম্ভ কৰি দিলোঁ মোৰ নাম ওলালে পজলিতাক পজলিতাক প্ৰথম কোটটো আৰম্ভ মানে কৰি মানে শেষ হৈছে ঘটং ঘটং হুইচেল মাৰি দিলে মই নমা নাই ঘটং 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 ঘটংকৈ গুচি গ'ল নহয় বাপেক ছেকেণ্ড ছাৰ মই মনতে ভাবিছোঁ এতিয়া গম পাইছোঁ বোলো গোটেই হিয়া উজাই মই গানটো গাই দিলোঁ এতিয়া গম পালি বোলো জীয়েকো শুনি আছে কোনোবা এডোখৰত চাগে বোলো এতিয়া গম পালি এতিয়া কেলৈ উঠি গ'লি বোলো লাজত মই মনতে ভাবিছোঁ তাৰপৰা ইটো কোট যোনটো মানে মেইন মাল থকা কোটটো গাইছিলোঁহে আৰম্ভ কৰিছিলোঁহে একদম বেটডাল লৈ লওঁ সময়ৰ প্ৰতি লক্ষ্য নাই বুলি কৈ ধাও ধাও 3 কোপমান মোক লগাই দিলে নহয় পিঠিত লগাই মানে মোক চুচুৱা টানিয়ে লৈ আহিলে ৱা হে পৰীক্ষাত পিত বোলো পঢ়াওঁতে পিত নোৱাৰিলে পিত নকল মাৰোঁতে পিত বোলো এতিয়া মঞ্চত গান গাওঁতেও পিত বোলো মই মনতে দেই স্পিকাৰটো টানি আনি মই খটখটিটোত মানে গাইছোঁহি লাষ্টৰ কোটখন এৰি দিয়া নাই মই টানি ঠেলি লৈ আহিলোঁ মই স্পিকাৰ এৰি দিয়া নাই পজলিতাক
মই মাৰি আছোঁ। তাৰপৰা লগালগ হেড ছাৰ আহিলে, কি হ'ল কথাটো কি হৈছে বুলি কৈছে। তাৰপৰা কৈছে সময়ৰ প্ৰতি ইয়াৰ লক্ষ্য নাই বোলে, এনেকৈ ক'লে। হেড ছাৰে ক'লে, হেই গাবলৈ বিচাৰিছে তাক গাবলৈ দিয়াচোন বোলে গানটো, তুমিনো কেলৈ এনেকুৱা কৈছা। ছেকেণ্ড ছাৰক দিলে নহয় গালিটো মৃদুকৈ। মই বোলো মই গানটো কৈছা আৰু যা গাকে যা পাইছে গা। মোৰ হেড ছাৰলৈ ইমান বেয়া লাগিছে দেই। বোলে হেড ছাৰ যদি জীয়েক এজনী থাকিলেহেঁতেন বোলো, হেড ছাৰটোতো মোৰ মনৰ কথাটো বুজি পালেহেঁতেন দেই। আমাৰ হেড ছাৰ বজা। এই সৰুতে মানে এনেকৈ গৰু চৰাই থাকোঁতে হেনো সেই বেয়া জেগাত হেনো লাঠি মাৰিলে। এই গৰু ৰখিব লাগে কেলৈ বাৰু হেড ছাৰ যদি কিবা এটা ল'ৰা ছোৱালী এজনী থাকিলেহেঁতেন আজি তাৰিখত মোৰ এইটো অৱস্থা নহ'লহেঁতেন বুলি মই ভাবিছোঁ দেই। কিন্তু মানুহ হোৱাৰ পাছত আকৌ বেলেগ হয়, সেইটোও বেলেগ কথা বাৰু। গোটেই কোটটো গাই শেষ কোৱাৰ লগে লগে পূৰা তালি মাৰিছে দেই, অকল এটাই মাৰিছে। মই বোলো এইটো কোনে মাৰিছে তালি। চাইছোঁ গোটেই মঞ্চখন সেইখন খালী, প্ৰেক্ষাগৃহ চব খালী, জাজমেণ্টকেইটা বহি আছে, হাত চুৱে বাৰটো ভব চাদা মাৰি আছে। মই বোলো তোৰ জীৱন অন্ধকাৰ বোলো।